নমস্কাৰ, আৰাধনা বৰা কিচ্ছেনলৈ আপোনালোক সকলোকে পুনৰ আদৰণি জনাইছোঁ। আজি এটা কেক বনাবলৈ লৈছোঁ, জাষ্ট জেলি মৰ্টনটো এটা কেক বনাবলৈ লৈছোঁ। এইখিনি মৰ্টন লৈছোঁ 30টামান, এইখিনি বাটাৰ লৈছোঁ 100 গ্ৰাম, ময়দা লৈছোঁ 200 গ্ৰাম, এয়া এইটো বাটিত আধা বাটি গাখীৰ লৈছোঁ, চেনি লৈছোঁ এইটো বাটিত 150 গ্ৰাম, এয়া বেকিং পাউডাৰ লৈছোঁ, ডিম লৈছোঁ 3টা, আৰু ইয়াৰ কেইটামান কিচমিচ লৈছোঁ। প্ৰথমতে বোলটোলৈ বাটাৰখিনি লৈ লৈছোঁ, লগতে চেনি আৰু গাখীৰ মিক্স কৰি ল'ম। ইয়াতে চেনিখিনি মিক্স কৰি ল'লোঁ বাটাৰৰ লগত, আৰু লগতে যিখিনি আধা বাতি গাখীৰ আছিলে এইখিনিও ইয়াত লৈ এতিয়া অলপ মিক্স কৰি ল'ম। এইখিনি চামুচেৰে ভালকৈ ফেটি ল'ম। এতিয়া মৰ্টনখিনি বাকলি গুচাই উলিয়াই লৈছোঁ কেকৰ ভিতৰত দিবলৈ। এয়া মৰ্টনখিনি বাকলি গুচাই ল'লোঁ। এতিয়া ইয়াত বাটাৰ, চেনি আৰু গাখীৰখিনি ভালকৈ ইয়াত মিক্স কৰি ল'লোঁ, গোটেইখিনি ভালকৈ মিক্স হ'ল। এতিয়া ইয়াতে যিকেইটা 3টা ডিম লৈছিলোঁ সেইকেইটা ইয়াত ভাঙি লৈছোঁ। বাটাৰ, চেনি, গাখীৰ আৰু ডিম ভালকৈ ইয়াত মিক্স কৰিলোঁ, ভালকৈ ফেটি ল'লোঁ। এতিয়া ইয়াতে যিখিনি ময়দা লৈছোঁ এয়া লৈ লৈছোঁ, লগতে ইয়াত 1 চামুচ সৰু চামুচেৰে বেকিং পাউডাৰ দি দিছোঁ। এইখিনি এতিয়া ভালকৈ ফেটি ল'ম। এইখিনি 10 মিনিটমান ইয়াত এইদৰে ফেটিলোঁ। এইখিনি জোখত হৈছে, এতিয়া কেকটো টিঙলে বাকিম। এতিয়া আধাখিনি ইয়াত দি লৈছোঁ। এতিয়া জেলি মৰ্টনবোৰ ইয়াত মাজে মাজে সজাই দিম। ইয়াতে কেইটামান কিচমিচ মিলাই দি দিছোঁ। এতিয়া যিখিনি আৰু বেটাৰ আছে এইখিনি বাকী দিম ইয়াত। এইখিনি এতিয়া সমান কৰি ল'ম। এতিয়া ওপৰত আকৌ জাষ্ট জেলি মৰ্টনটো সজাই দিছোঁ। এতিয়া 180 ডিগ্ৰী টেম্পেচাৰত 30 মিনিটমানৰ কাৰণে বেক কৰিমগৈ কেকটো। এয়া কেকটো হৈ গ'ল বনাই। এতিয়া এইটো 30 মিনিটমান সময় লাগিলে 180 ডিগ্ৰী টেম্পেচাৰত। এতিয়া এইটো অকণমান ঠাণ্ডা হ'লে উলিয়াই দিম। কেকটো ইয়াত থাললৈ উলিয়াই কাটি দিছোঁ। এয়া জামখিনি, যিটো মৰ্টন লৈছিলোঁ জাষ্ট জেলি, জামখিনি গলি ইয়াত কেৰামেল হৈছে, আৰু ব্ৰেডটো গোন্ধটো বৰ ধুনীয়া আহিছে, ষ্ট্ৰবেৰী কোমল হৈছে বহুত। আজি জাষ্ট জেলি মৰ্টন দি বনোৱা কেকটোৰ ৰেচিপিটো চাই কেনেকুৱা পালে জনাব। ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ ভিডিঅ'বোৰ নতুনকৈ পাইছে আৰাধনা বৰা কিটচেনৰ, ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, নমস্কাৰ।